নমস্কাৰ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আমিনা কিচেন এণ্ড ব্লগলৈ। আজি মই বনাম আলুৰ ৰোল। ইভিনিং স্নেক হয় এইটো। চ' আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আলুৰ ৰোল বনাবলৈ মোক লাগিব মেগী। মই প্ৰথমতে মেগীখিনি সিজাই ল'ম। এয়া মেগী। ইয়াত মই 3 পেকেট লৈছোঁ সৰু সৰু। তাৰপিছত লাগিব মোক কৰ্ণফ্লাৱাৰ, কেঁচা জলকীয়া, ধনিয়া আৰু মেগী মছলাখিনি আৰু বইল আলু, বইল কণী। মেগীখিনি মই গৰম উতলা পানীত দিছোঁ। এতিয়া মই ইয়াত দি দিম অলপমান তেল, ৰিফাইন তেল। এতিয়া এইখিনি এনেকৈ ভাঙি নোযোৱাকৈ ওলটাই দিম। ভাঙিব দিয়া নাই মই মেগীখিনি, ৰোল বনাব লাগিব। অকণমান দিছোঁ মই নিমখ। এয়া মেগীখিনি হৈ গ'ল। এইফালে মই বইল কৰি লোৱা আলু আৰু কণী। মেগীখিনি নমাই দিওঁ। মেগীখিনি মই চেকি ল'লোঁ পানীটো। এতিয়া মই আলু আৰু কণীটো ৰেডি কৰোঁ। আলুখিনি মই সানিব লাগিব। আলুৰ বাকলি গুচাই লওঁ। এয়া মই আলুখিনি সানি ল'লোঁ। ইয়াত দিম মই মেগী মছলা, মেগী মছলা। আৰু ধনিয়া গুড়ি। আলুখিনি মই ভালকৈ সানি ল'লোঁ, ভাঙি ল'লোঁ, বইল আলু। এতিয়া ওপৰত দিছোঁ মই মেগী মছলা। তাৰপিছত দিম ধনিয়া গুড়ি। ধনিয়া গুড়ি দিছোঁ এচামুচ। সোৱাদ অনুসৰি নিমখ। জলকীয়া গুড়ি দিছোঁ মই আধা চামুচ। কেঁচা ধনিয়া পাত দিছোঁ। কেঁচা জলকীয়া দিছোঁ এইটো। আৰু এতিয়া দিম কৰ্ণফ্লাৱাৰ। কৰ্ণফ্লাৱাৰ দিছোঁ মই ইয়াত 2 চামুচ। চাহ খোৱা চামুচেৰে দিছোঁ 2 চামুচ। এতিয়া এইখিনি মই সানি ল'ম। এইখিনি মই সানি ল'লোঁ। এতিয়া বইল কণী কেইটা মই এনেকৈ কাটি লৈছোঁ। এতিয়া এটা লাড়ু বনাম। ইয়াত মই এই কণীৰ পিচটো সোমাই দিম ভিতৰত। ৰোল আকাৰত দি দিম এইটো ৰাউণ্ড শেপত। এইটো হৈ গ'ল। ইয়াৰ ওপৰত মই এতিয়া বইল মেগীখিনি মেৰুৱাই দিম। এয়া বইল মেগী, এইখিনি মেৰুৱাই দিম। এইটো হৈ গ'ল। এনেকৈ মই বাকী কেইটাও বনাই ল'ম। এয়া মোৰ ৰেডি আলু আৰু মেগীৰ ৰোল। এতিয়া মই ইয়াৰ ওপৰত অকণ কৰ্ণফ্লাৱাৰ ছটিয়াই দিম।
কৰ্ণফ্লাৱাৰ ছটিয়াই দিছোঁ কিয় এইটো মচমচীয়া হ'বৰ কাৰণে। এয়া ৰেডি হৈ গ'ল। এতিয়া মই আনফালে বহাই দিছোঁ ফ্ৰাই পেন এখন, তাত মই ৰিফাইণ্ড অইল দিছোঁ, ৰিফাইণ্ড তেল। এতিয়া এইখিনি বহাই দিম। এইখিনি মই ৰঙচুৱাকৈ ভাজি ল'ম। এতিয়া এফালে ওলটাই দিম। এয়া ৰেডি আলু আৰু মেগীৰ ৰোল। এইখিনি মই উঠাই লওঁ। এতিয়া খাবলৈ প্লেটত সজাই দিম। এয়া ৰেডি খাবলৈ আলু আৰু মেগীৰ ৰোল। ইয়াত মই দিছোঁ পিঁয়াজৰ পাত ওপৰত, আৰু ইয়াত পিঁয়াজ, টমেটো চচ আৰু কেঁচা ধনিয়া। কেঁচা ধনিয়া মই সজাবৰ কাৰণে ৰাখিছোঁ, আৰু ওপৰত দিম মই মেয়নিজ দিম ইয়াতে, ভেজ মেয়নিজ এইটো। এতিয়া ইয়াত ভেজ মেয়নিজৰ লগত আৰু টমেটো চচৰ লগত খালেই হ'ল এতিয়া। ত' যিসকলে মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকে যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, লগতে তেওঁলোকৰ সকলো বন্ধুবৰ্গৰ লগত মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু লগতে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। তো খাবলৈ দিছোঁ মেগী আৰু আলুৰ ৰোল। ধুনু খোৱাচোন চচ লগাই। কেনেকুৱা হৈছে? টেষ্টি হৈছে? এতিয়া কোৱা, ভিডিঅ'টো লাইক কৰিবা, কমেণ্ট কৰিবা, চেনেলটো ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ কোৱা।